নমস্কাৰ বন্ধুসকল বিন্দাছ নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলো ভালে আছে যিহেতু আমাৰ ইণ্টাৰভিউসমূহ চলি আছে কিন্তু আমাৰ ৰেটিন টেষ্টৰ কাৰণে কিমান কিমানখিনি নম্বৰ পালে আপোনালোকক মাতিব তাৰ কাৰণে মই এটা আপোনালোকক কাট অফ ধৰি দিম বাৰু ডাইৰেক্টলি মই নকওঁ যে এইখিনি পালেহে আপোনাৰ আহিব বুলি আৰু এইখিনি পাবই লাগিব এইখিনি নাপালে আপোনাৰ এডমিট কাৰ্ড ৰেটিন টেষ্টৰ কাৰণে নাহে বুলি নকওঁ কাৰণ কিয় ডিষ্ট্ৰিক্ট বাই ডিষ্ট্ৰিক্ট সকলোৰে ৰিটিন টেষ্টৰ কাৰণে কাট আপ বেলেগ বেলেগ হ'ব আমাৰ কামৰূপৰো বেলেগ হ'ব বাক্সাৰো বেলেগ হ'ব যিকোনো ডিষ্ট্ৰিকৰে বেলেগ বেলেগ কাট আপ হ'ব কাৰণ কিয় আমাৰ এভাৰেজৰ ওপৰত কথা হ'ব আমাৰ ল'ৰা ছোৱালীয়ে কিমানখিনি নম্বৰ অতিক্ৰম কৰিছে এতিয়া যদি আমাৰ যদি সকলোবোৰ ল'ৰাই যদি ত্ৰিছৰ ওপৰত যদি ৰাখে তেতিয়াহ'লে আপুনি ভাবকচোন কিমানমান আহিব পাৰে ৰিটিন টেষ্টৰ কাৰণে যদি আপোনাৰ যদি ল' কোৱালি ল' হৈ গৈছে মানে আপুনি আপোনাৰ ডিষ্ট্ৰিকত যদি পঁচিছৰ প্ৰায় মানে পঁচিছ পঁচিছ উঠাইছে তাৰপিছত কোনোবাজনেহে মানে তেত্ৰিছ চৌত্ৰিছ ইমানকৈ উঠিছে কিন্তু যিহেতু পঁচিছ বেছি সংখ্যকে এতিয়া বিছজনে পাছ কৰিছে পোন্ধৰজনে পঁচিছকৈ পাইছে পাঁচজনেহে ত্ৰিছ পাইছে তেনেহ'লে তাৰ হাৰত আপোনাৰ পঁচিছৰ লেভেলত যাব কাটপটো কাৰণ কিয় যিকোনো ডিষ্ট্ৰিকৰে বেলেগ বেলেগ হ'ব কাট অপ তাৰপিছতে আপোনালোকৰ আপোনালোকে মোৰ হিচাপত পঁচিছ এটা ল'ব পাৰিলে আপোনালোকৰ এডমিট কাৰ্ড মানে অহাৰ কাৰণে বহুখিনি চাঞ্চ থাকে কাৰণ কিয় পঁচিছ পঁচিছটো ইমান কম নম্বৰ নহয় পঁচিছ এটা বহুত বেছি নম্বৰ হয় ফিজিকেলত কিন্তু এক্সট্ৰা নম্বৰৰ দি নহয় ফিজিকেলৰ কথা কৈছোঁ আপোনালোকক তাৰ কাৰণে কৈছোঁ আপোনালোকে বেছিকৈ গুৰুত্ব দিয়ক লং জাপত লং জাপত যদি আপুনি বিছ আনিব পাৰে সেইফালে আপুনি ৰানিঙত দহ পালে আপোনাৰ ত্ৰিছ হৈ গ'ল সেইফালে আপোনাৰ ত্ৰিছ পালে আপোনাৰ কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনাৰ আহিবই এডমিট কাৰ্ড কোনো কথা নাই যে তাতে আৰু আপোনাৰ এডমিট কাৰ্ড নাহে বুলি কাৰণ কিয় ত্ৰিছ ত্ৰিছ নাযায় কাট অফ তথাপিও কিমান যায় মই আপোনালোকক ছেফ চেফটোৰ কাৰণে কৈছোঁ আপোনালোকে যদি পঁচিছ বা ছাব্বিছ যদি পায় তেনেহ'লে মানে আপোনালোকৰ ৰিটিন টেষ্টৰ কাৰণে আপোনালোকক মতাৰ এটা চাঞ্চ থাকে কিন্তু চবৰে কাজবিলাক বেলেগ বেলেগ এছ টি এছ চি অ' বি চি জেনেৰেল আপোনালোকে জানেই জেনেৰেল অলপমান বেছিকৈ যায় জেনেৰেলৰ মানে আঠাইছমান পালে আপুনি আশা কৰি থাকক আৰু হয়তো কমো যাব পাৰে মই ডাইৰেক্টলি নকওঁ মানে ছেফ আঠাইছমান পালে জেনেৰেলৰ মানে ছেফ বুলি ক'ব পাৰি অ' বি চি এছ টি এছ চি পঁচিছ ইমান মান হ'লে হৈ যাব আপোনালোকৰ তাৰ কাৰণে কৈছোঁ আপোনালোকৰ যিহেতু যদি ইণ্টাৰভিউ দিছে আপুনি কিমানখিনি নম্বৰ আপুনি পাইছে সেইটো আপুনি কমেণ্টত জনাই দিব যদি আপুনি যদি দিয়া নাই তেনেহ'লে আপুনি লং জাপত বেছিকৈ গুৰুত্ব দিয়ক লং জাপত যদি আপুনি বিছ আনিব পাৰে আপোনাৰ ত্ৰিছ হৈ গ'ল আৰু যদি আপুনি মেট্ৰিকত আপোনাৰ ছেকেণ্ড বা ফাৰ্ষ্ট আছে তাত আপুনি পাই গ'ল কিয় কম্পিউটাৰ আই টি আইবোৰ থাকিলে আপুনি পাই যাব আমাৰ যিহেতু বাকী আমাৰ ডকুমেণ্টছ আছে বেলেগদিনা আমাৰ কম্পিউটাৰ আছে আৰু এইখিনি ডকুমেণ্টছত চাৰি নম্বৰ এটা পাম বেছি নাপাওঁ যদি কম্পিউটাৰত যদি চাপৰ্ট হয় তেতিয়াহ'লে দুই পাম কম্পিউটাৰৰ তাৰপিছত মেট্ৰিকৰ মেট্ৰিকত ছেকেণ্ড আছে ছেকেণ্ডত দুই পাম দুই হ'লে চাৰি হ'ব যদি আৰু কম্পিউটাৰত ছাপৰ্ট নহয় তেতিয়াহ'লে আৰু দুই পাম তাৰ কাৰণে কৈছোঁ আপোনালোককো কৈছোঁ ভালকৈ আপোনালোকে ভালকৈ এটা নম্বৰ পাবলৈ আপোনালোকে কষ্ট কৰক আৰু আৰু আমি কষ্ট কৰি আছোঁ আৰু যিহেতু মোৰ বহুখিনি মানে অলপ দুৰ্বল হৈ গ'লোঁ জ্বৰ হৈ মই যিখিনি মানে নম্বৰ মই আনিম বুলি ভাবিছিলোঁ সেইখিনি হয়তো হয়তো আহিবও পাৰে হয়তো নাহিবও পাৰে তথাপিও মানে চেষ্টা কৰি আছোঁ নম্বৰ বেছিকৈ আনিবলৈ কাৰণ কিয় বেছিকৈ নম্বৰ আনিলে মনে মোৰে ভাল হ'ব ৰিটিন টেষ্টত বেছিকৈ মানে নাপালেও কথা নাই আপুনি যদি ফিজিকেলত বেছিকৈ পায় তেতিয়াহ'লে আপোনাৰ ফিজিকেলে ৰিটাৰ্ণ টেষ্টে যদি আপোনাৰ দুয়োটা নম্বৰ যিহেতু মিলাই দিয়ে মিলাই কিনে আপোনাৰ মেৰিট আহিব তাৰ কাৰণে কৈছোঁ যদি আপোনাৰ ফিজিকেলত যদি বেছিকৈ যদি নম্বৰ থাকে তেতিয়াহ'লে আপুনি ৰিটাৰ্ণ টেষ্টত আপুনি মোৰ আপুনি মই কৈ দিলোঁ আপুনি যদি পয়ত্ৰিছ যদি পাইছে ফিজিকেলত আপোনাৰ যদি এক্সট্ৰা আছে আপুনি থাৰ্টি নাইন বা থাৰ্টি এইট বা থাৰ্টি চেভেন পাইছে সেইফালে মানে ছিক্সটি ছিক্সটি এটা পালে মানে আপোনাৰ চাকৰি হোৱাৰ মানে এটা চাঞ্চ আছে আৰু তথাপিও মই ডাইৰেক্টলি নকওঁ যে ছিক্সটি পালে আপুনি চাকৰি পাব হয়তো বেছিকৈ যাব পাৰে ডিষ্ট্ৰিক্ট বা ডিষ্ট্ৰিক্ট বেলেগ বেলেগ মেৰিটৰ বেলেগ বেলেগ বাৰু হয়তো মেৰিটটো আপোনালোকে পঁচিছ এটা ল'বলৈ চেষ্টা কৰক যদি বেছিকৈ পাৰেতো ভালেই কথা যদি আৰু লওক লৈটো কৈছোঁ আপুনি পঁচিছ পালে আপোনাৰ মানে ৰিটিন টেষ্টৰ কাৰণে আপোনাক পূৰা মাতিব আৰু হয়তো কমৰ পৰা যাব পাৰে সেইটো মই নকওঁ কিন্তু প্ৰচিছটো আমাৰ অ' বি চি এছ টি এছ চি এইখিনি ছেভৰ কাৰণে কৈছোঁ কিন্তু জেনেৰেল হ'লে আপুনি আঠাইছটা ৰাখিবলৈ চেষ্টা কৰক আৰু যিহেতু এতিয়া মই ডাইৰেক্টলিও ক'ব নোৱাৰোঁ এইখিনিৰ পৰা আহিব এডমিট কাৰ্ড এইখিনিৰ পৰা আহিব ডাইৰেক্টলি মই নম্বৰ ধৰি দিব নোৱাৰোঁ তথাপিও আপোনালোকৰ নিজে এটা বিবেচনা কৰি আপোনালোকে ৰানিং আৰু লং জাপত আপোনালোকে গুৰুত্ব দিব আৰু মই আশা কৰিছোঁ সকলোৱে যেন ভালকৈ নম্বৰ পায় কাৰণ কিয় সকলোৰে ইমান দুহেজাৰ ওঠৰ চনতে এপ্লাই চলিছিল কিন্তু আজি কিমান চন পৰি গ'ল আপোনালোকে গমেই পালে দুহেজাৰ একৈছ কিন্তু বৰ্তমান ইণ্টাৰভিউ শেষেই হোৱা নাই এতিয়া শেষ হ'বলৈ গৈ আছে কিন্তু শেষ হোৱাই নাই তথাপিও কিমান বছৰ হ'ল আপোনালোকে নিজে গম পাইছে তাৰ কাৰণে আপোনালোকে ইমানখিনি যিহেতু কষ্ট কৰিলে আজি দুহেজাৰ ওঠৰ চনৰ আপুনিতো এপ্লাই কৰি আহিয়েইটো ৰানিং কৰিছে দুহেজাৰ ওঠৰ চনৰ পৰা আপুনি ৰানিং কৰি কৰি আপুনি কিমান ভাগৰুৱা হৈ গৈছে সেইটো আপোনালোকে ভাবক মাত্ৰ আপোনালোকে যিদিনা আপোনাৰ ইণ্টাৰভিউ সিদিনাখনে আপোনালোকে এনেকুৱাকৈ ভাবক যে ইমান দিনে দি যিহেতু দৌৰি আছোঁ আজি আৰু এদিন দৌৰিব নোৱাৰিমনে যিমান ভাগৰ লাগিলেও মানে আপুনি দৌৰিবলৈ পূৰা চেষ্টা কৰক আৰু আপোনাৰ মাইণ্ডটোৰ কথা কিন্তু ৰানিংটো কিছুমানে মানে ইয়াতে চাৰে এঘাৰ এঘাৰত সোমাই কিন্তু তাত গৈ আকৌ বাৰ চাৰে বাৰ লাগে কাৰণটো হৈছে তাত মানে তেওঁ কনফিউজ হৈ যায় পাৰিম নে নৰিম মানে তেওঁ নাৰ্ভাছ হৈ যায় তাৰ কাৰণে এনেকুৱা হৈ যায় নিজৰ মানে মাইণ্ডৰ লগত কথা আপুনি যদি ইয়াতে যদি চাৰে বাৰত মাৰিছে তাত গৈ হয়তো আপুনি চাৰে এঘাৰত মাৰিব পাৰে কাৰণ কিয় কিছুমান ল'ৰাৰ মানে তাত গৈ পূৰা জোচ আহি যায় মাইণ্ডটোৰ কথা তাকে কৈছোঁ আপোনালোকক আপোনালোকে যিমান পাকে নহওক আপোনালোকে খালী দৌৰিবলৈ চেষ্টা কৰিব বহুত ভাগৰ লাগিছে কিবা লাগিছে এইবোৰ মনত নানিব কেৱল আপুনি দৌৰিবলৈ ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰক স্পীড মাৰি আৰু আপোনালোকে যদি সদায় যদি আপোনালোকে আগুৱাই যাবৰ কাৰণে যদি চেষ্টা কৰে তেনেহ'লে আপুনি পজিটিভ কথা ভাবিব লাগিব নিগেটিভ কথা ভাবিলে আপুনি পিছুৱাই আহিব তাৰ কাৰণে কৈছোঁ আপোনালোকে যদি ৰানিং তাত গৈ ইণ্টাৰভিউ যিহেতু বহুত ৰ'দ আপোনালোকে গমেই পাইছে ইমান দিন এইকেইদিন বহুত ৰ'দ দি আছে আৰু যিসকলে মানে পাছ কৰিছে তেওঁলোকে গমেই পাইছে কিমান কষ্ট হৈছে তথাপিও কষ্টটোৰো হ'বই আৰু এজন বন্ধুৱে সুধিছিল যে ৰাতিপুৱা দৌৰি আছোঁ তাত গৈ যিহেতু দুপৰীয়া দৌৰিব লাগিব কিবা অসুবিধা হ'ব নেকি মই তাকে কৈছোঁ আপুনি ইয়াতে যেতিয়া দৌৰিলেও তাত গৈ আপুনি দৌৰিব পাৰিব আপোনাৰ মা মাইণ্ডটোৰ লগত কথা আপুনি যদি ভাবে মই দৌৰিমেই বুলি আপুনি ধৰিব পাৰিব আৰু মই ভিডিঅ'টো বেছি দীঘলীয়া কৰিব খোজা নাই আজি ইমানতে সমাপ্ত কৰিছোঁ যদি প্ৰথমবাৰলৈকে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকণটো প্ৰেছ কৰি অল কৰি দিব আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ জয় অসম